সেই বিষয়ে কথা পাতিম কিন্তু তাৰ আগতে এটা চমু পৰিচয় দিব বিচাৰিছোঁ প্ৰিয় দৰ্শক গৌৰাঙ্গলাল দাস বৰ্তমান ভাৰতীয় বিদেশ সেৱা বিষয়া ইণ্ডিয়ান ফৰেন ছাৰ্ভিছত তেওঁ আছে 1999 চনত UPSC পৰীক্ষা সফলতাৰে উত্তীৰ্ণ হৈ তেওঁ ভাৰতীয় বিদেশ সেৱা যোগদান কৰিছিল বৰপেটা চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত তেওঁ স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল দশম শ্ৰেণীলৈকে আৰু 1991 চনত প্ৰথম স্থান লাভ কৰি ৰাজ্যৰ ভিতৰত প্ৰথম স্থান লাভ কৰি তেওঁ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিলে সফলতাৰে উইথ ফ্লাইং কালাৰ্ছ তাৰপিছত তেওঁ কটন মহাবিদ্যালয়ত দুবছৰ বিজ্ঞান শাখাত দ্বাদশ আৰু একাদশ আৰু দ্বাদশ শ্ৰেণী পঢ়িছিল আৰু দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাতো তেওঁ দ্বিতীয় স্থান লাভ কৰি অসমৰ ভিতৰত দ্বিতীয় স্থান লাভ কৰিছিল তাৰপিছত তেওঁ ছেইণ্ট ষ্টিফেন্স কলেজত অৰ্থনীতি বিভাগত তেওঁ উচ্চ শিক্ষা গ্ৰহণ কৰিছিলে আৰু তাৰপিছত দেলহি স্কুল অফ ইকনমিক্সৰ পৰা তেওঁ স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল আৰু মই ইতিমধ্যে কৈছোঁ ১৯৯৯ চনত তেওঁ ভাৰতীয় বিদেশ সেৱা যোগদান কৰিছে গৌৰাঙ্গলাল দাস আমাৰ ষ্টুডিঅ'লৈ অহাৰ কাৰণে আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যদি বিদ্যালয়ৰ পৰা আৰম্ভ কৰোঁ আজি আপোনাৰ যি কেৰিয়াৰ এই কেৰিয়াৰ গঢ়োঁতে বা এই যাত্ৰাত বিদ্যালয়খনৰ কি উপাদানে আপোনাক সহায় কৰিছিল বা বিদ্যালয়খনে আপোনাৰ জীৱনটো গঢ়োঁতে কেনেদৰে সহায়কাৰী ভূমিকা লৈছিল বিদ্যালয় বা মহাবিদ্যালয়ৰ স্তৰত বহুখিনি বিষয়ে শিকিলোঁ তাৰ কিছুমান আজি পাহৰিছোঁ কিছুমান এতিয়াও মনত আছে উভতি চাই যদি মই অলপ ফহিয়াই চাওঁ যে মোৰ জীৱনত বিশেষকৈ কৰ্মজীৱনত যিবোৰ বিষয়ে মোক বেছিকৈ সহায় কৰিছে সেই বিষয়ে মই যেতিয়া ভাবোঁ তেতিয়া মোৰ মনলৈ আহে যে কণ্টেণ্টতকৈ মেথডে মোক বেছি প্ৰভাৱিত কৰিছে যিবিলাক বস্তু শিকিছিলোঁ কি শিকিছিলোঁ সেইবোৰ হয়তো এতিয়া পাহৰি গৈছোঁ কিন্তু কেনেকৈ শিকিছিলোঁ সেইটো এতিয়াও মনত আছে আৰু সেইখিনি মই কামত খটাইছোঁ উদাহৰণতে দিব পাৰি উদাহৰণ হিচাপে ধৰা মই যেতিয়া প্ৰাথমিক ছাত্ৰ জীৱনৰ পৰা আৰম্ভ কৰোঁ তেতিয়া আমি খুব খেল ধূল কৰিছিলোঁ আৰু খেলাৰ মাজত বহু কিবাকিবি শিকিব পৰা যায় প্ৰথম কথাটো হৈছে ডিচিপ্লিন দ্বিতীয় কথাটো হৈছে ষ্ট্ৰেটেজিক থিংকিং প্ৰতিযোগী মোৰ প্ৰতিদ্বন্দ্বীক হেৰুৱাবৰ কাৰণে যিখিনি ষ্ট্ৰেটেজিৰ দৰকাৰ হয় যিখিনি ৰণনীতি ৰণ কৌশলৰ দৰকাৰ হয় সেইখিনি আয়ত্ত কৰিবলৈ খেল ধূলৰ এটা বিশেষ ভূমিকা থাকে আৰু ছাত্ৰ জীৱনত বিশেষকৈ কম বয়সীয়া জীৱনত যদি সেইখিনি কৌশল আয়ত্ত কৰিব পৰা হয় পিছৰ জীৱনত বহুখিনি কাম দিয়ে সেইটো এটা উদাহৰণ দ্বিতীয়তে যেতিয়া আমি অংক কৰিছিলোঁ এই অংক কৰোঁতে আমাক ছাৰসকলে সদায় কৈছিলে যে এটাৰ পিছত এটা ষ্টেপ লজিকেলি কেনেকৈ আগুৱাব লাগে সেইটো অংকত থাকিব লাগিব সেইটো নহ'লে নম্বৰ কাটিম নম্বৰ কটা আৰু কি শিকিলোঁ সেইবিলাকৰ কথালৈ নগৈও এইখিনি কথা ক'ব পাৰি যে যিটো সেইটোৱে আমাক দিছিলে এটা লজিকেল থিংকিঙৰ ক্ষমতা তাৰপিছত যেতিয়া মই কলেজ লেভেলত অৰ্থনীতি বিষয় লৈ পঢ়িছিলোঁ তেতিয়া পাঁচ বছৰ অৰ্থনীতি পঢ়িলোঁ কিন্তু শেষত কৈ যিটো কথা মোৰ মনত এতিয়াও থাকি গ'ল সেইটো হৈছে যে অৰ্থনীতিৰ বা আৰ্থসামাজিক সমস্যাবিলাকৰ এটা সাধাৰণ সমাধান নাথাকে এটা বস্তুক যদি আমি সমাধান কৰিবলৈ সক্ষম হৈছোঁ তাৰ ফলত সেই তোলাচনীখনৰ আন এটা বস্তুৱে হয়তো বিপৰীতমুখে গতি কৰিছে গতিকে সেইটো হ'বই আমাৰ সামাজিক যিবিলাক আৰ্থসামাজিক সমস্যা আছে তাৰ কোনো সাধাৰণ বৈজ্ঞানিকভাৱে দিব পৰা এটা সৰল সূত্ৰ নাথাকে গতিকে সেইখিনি শিকাৰ পিছত মোৰ যিটো কথা কৰ্মজীৱনত খুব বিশেষভাৱে প্ৰযোজ্য হৈছে সেইটো হৈছে যে মই এতিয়া মোৰ এক ধৰণৰ বিনম্ৰতা আহিছে যে মই যিবিলাক সমাধান দিব খুজিছোঁ বা দিব পাৰিছোঁ তাৰ সহায়ত যে সকলো সমস্যা সমাধান নহয় সেইখিনি কথা গ্ৰহণ কৰাৰ মোৰ যিটো বিনম্ৰতা সেইটো আহি পৰিছে মোৰ এই অৰ্থনীতিৰ শিক্ষাৰ সময়ত গতিকে এই বিষয় এইখিনি কথাৰ দ্বাৰা মই ক'ব খুজিছোঁ যে মই কি শিকিলোঁ সেইটো খুব বেছি গুৰুত্বপূৰ্ণ নহয় কিন্তু কেনেকৈ শিকিলোঁ সেইটো খুব তাৎপৰ্যপূৰ্ণ কথা গতিকে কেনেকৈ পঢ়িব লাগে কেনেকৈ লিখিব লাগে কেনেকৈ শিকিব লাগে এইখিনি কৰাৰ কাৰণে মোৰ শিক্ষাই বিশেষ ভূমিকা কিতকে কেনেকৈ বেছি গুৰুত্বপূৰ্ণ হয় কণ্টেণ্ট পাহৰি যোৱা যায় প্ৰিয় দৰ্শক কণ্টেণ্ট যি শিকা হয় বিদ্যালয় পৰ্যায়ত সেই কণ্টেণ্টৰ এতিয়া প্ৰয়োজন নাথাকিব পাৰে কিন্তু সেই কণ্টেণ্টসমূহ কেনেকৈ আয়ত্ত কৰা হ'ল এই কেনেকৈয়ে জীৱনত গভীৰভাৱে প্ৰভাৱ পেলায় বা সহায় কৰে বৰ সুন্দৰ কথা দাস ডাঙৰীয়া আপোনাৰ পৰা জানিলোঁ মই দ্বিতীয় প্ৰশ্নলৈ আহোঁ ঘৰুৱা পৰিৱেশ আৰু সামগ্ৰিক সমাজখনে আপোনাক কেনেদৰে প্ৰভাৱিত কৰিছিল আপুনি বৰপেটা চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰিছিলে গতিকে বৰপেটাৰ সেই স্কুলখনৰ ছাৰাউণ্ডিংছে
বা যি সামাজিক ব্যৱস্থাই আপোনাক কেনেদৰে প্ৰভাৱিত কৰিছিল আপুনি নব্বৈ দশকৰ সেই সময়ত যিসকল মেধা সম্পন্ন ছাত্ৰ ছাত্ৰী তেওঁলোকে যাতে জিলাখনলৈ বা অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনক তাৰ কাৰণে সকলো উঠি পৰি লাগে কেৱল পিতৃ মাতৃ নহয় তেনেধৰণৰ পৰিৱেশ আছিল যি ধৰণৰ পৰিৱেশ আজি চাগৈ দেখা পোৱা নাযায় গতিকে মই এইটো জাষ্ট এটা কনটেক্সট এটা দিলোঁ মোৰ প্ৰশ্নটো হৈছে ঘৰুৱা পৰিৱেশ আৰু সামগ্ৰিক পৰিৱেশে আপোনাৰ শিক্ষা জীৱনত যেতিয়ালৈকে আছিলে আপুনি বৰপেটাত কেনেকৈ প্ৰভাৱ বিস্তাৰ কৰিছিলে হয় এইটো আপুনি বৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিছে দৰাচলতে আমি যেতিয়া যিখন ঘৰত মই ডাঙৰ হৈছিলোঁ বা যিখন সমাজৰ মই ছাত্ৰ জীৱনত যিখন সমাজত কটাই আহিছিলোঁ সেইখন আছিল অসমৰ যিটো পৰম্পৰাগত বা আদিম প্ৰকৃতিৰ এটা প্ৰতিভু আছিল এইখিনি তাত আমি ঘৰত যিটো পৰিৱেশ পাইছিলোঁ আমি একচুৱেলি সমাজৰ পৰিৱেশৰ মাজত ডাঙৰ হোৱা মানুহ গতিকে আমি নিজকে বা নিজৰ বিদ্যালয়খনক নিজৰ ঘৰখনক সমাজৰ পৰা কেতিয়াও বেলেগ বুলি ভাবিব পৰাৰ অৱকাশ নাছিল আৰু ঘৰতো এটা পৰম্পৰাগত প্ৰথা চলিছিল তাৰ ফলত আমি এক মই এনেকৈ ক'ব পাৰোঁ যে বিশেষকৈ আমি আমি যিটো সামাজিক ঘাইহুটি তাৰ লগত একে লহৰত একে সুৰত আমি আগবাঢ়িছিলোঁ কাৰণে যদিও কিছুমান অভাৱ অনাতন আছিল সেইবিলাক অভাৱতকৈ বেছি এক নিৰাম্ভৰতা অনাড়ম্বৰতাৰ এক সূত্ৰ বুলি ক'ব পাৰি আৰু তাৰ ফলত আমি কেতিয়াও নিজকে হীনমন্যতাত ভুগিব দিয়া নাছিলোঁ আমি দেখিছিলোঁ যে আমি সমাজৰ এটা অংশ আৰু সেইকাৰণে নিজকে খুব সমৃদ্ধ যেন লাগিছিল কেতিয়াও নিজকে অভাৱী বুলি ভাৱ হোৱা নাছিল আমাৰ যদিও বহুখিনি বস্তু নাছিল আজিৰ তুলনাত আমাৰ সেই সময়ৰ ফেচিলিটিবিলাক বহুত কম আছিল কিন্তু তৎসত্ত্বেও আমি যিহেতু নিজকে এখন বৃহৎ সমাজৰ অংগ হিচাপে লক্ষ্য ভাবি আগবাঢ়িব পাৰিছিলোঁ আৰু নিজে সেই সমাজৰ প্ৰত্যেকজন ব্যক্তি আপুনি কোৱাৰ দৰে আমাৰ ভৱিষ্যতৰ প্ৰতি সদায় উৎসুক আছিল আৰু সদায় অনুপ্ৰেৰণা যোগাইছিল গতিকে তাৰ ফলতো আমি বহুখিনি পৰিমাণে নিজকে অতি স্বাচ্ছন্দ্যে আগবঢ়াই দিব পাৰিছিলোঁ আমাৰ মানে আপুনি ক'ব বিচাৰিছে বিদ্যালয়খন আৰু ঘৰখন পৃথক নাছিলে উদাহৰণেৰে অকণ বুজাই দিব পৰা যায় নেকি গোটেই বিষয়টো মানে মই ক'ব বিচাৰিছোঁ আমাৰ দৰ্শকৰ কাৰণে অলপ সৰলীকৰণ কৰি যদি বুজাই দিব পৰা যায় উদাহৰণস্বৰূপে মই যিটো কৈছোঁ যে সেই সময়ত মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকলৰ সকলক সকলোৱে সহায় কৰিছিল সমাজখনে গাঁৱৰ বৰমূৰীয়াজনে সকলোৱে সহায় কৰিছিল গতিকে আপুনি তেনে এটা মিলিও বা তেনে এটা পৰিৱেশৰ কথা বুজাব বিচাৰিছে নেকি তেনেকুৱাই অকণ সৰলীকৃতভাৱে ধৰক মই উদাহৰণ হিচাপে কৈছোঁ যেতিয়া মই অলপ পঢ়া শুনাত ভাল কৰিবলৈ ল'লোঁ বা সেই সময়ত মই কিছুমান এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজো কৰিছিলোঁ যেনে আবৃত্তি কৰা বা তৰ্ক প্ৰতিযোগিতাত ভাগ লোৱা মোক বহুতো ব্যক্তি আছিল আমাৰ আশে পাশে থকা ব্যক্তি সকলো আমাৰ ঘৰুৱা মানুহ নহয় কিন্তু তেওঁলোকে নিজে আগবাঢ়ি আহিছিল যে তোমাক মই এইটো বিষয়ত অলপ সহায় কৰি দিম কোনোবাই আহি মোক অলপ দুটামান বিজ্ঞানৰ বস্তু শিকাইছে কোনোবাই শিকাইছে কেনেকৈ আবৃত্তি কৰোঁতে কিবা কিবি মানে যেনে মডুলেশ্যন কেনেকৈ কৰিব পাৰি গতিকে সেইবিলাক কৰিবলৈ তেওঁলোকে নিজে আগবাঢ়ি আহিছিল কাৰণ আমাৰ ভৱিষ্যতৰ প্ৰতি তেওঁলোকৰ এটা যিটো ইনভেষ্টমেণ্ট সেইটোৰ খুব এটা তেওঁলোকৰ খুব এটা ষ্ট্ৰং ধাৰণা আছিল আৰু সেই সেইখিনিত তেওঁলোকে উঠি পৰি লাগিছিল আৰু সেইকাৰণে আমি ভাবিছিলোঁ যে মই যিটো কৰিছোঁ সেইটো অকল মোৰ কাৰণেই কৰা নাই গোটেই সমাজখন সেইটো তাৰ এটা অংশ তাৰ পৰা উপকৃত হ'ব আৰু যিসকলে ইনভেষ্টমেণ্ট শব্দ ব্যৱহাৰ কৰিছে যিসকলে সেই ইনভেষ্টমেণ্ট কৰিছিল সেয়া ছেল্ফলেছ আছিলে নহয় জানো হয় হয় ছেল্ফলেছ ইনভেষ্টমেণ্ট আছিলে আৰু প্ৰিয় দৰ্শক সেই সময়ত দেখা পোৱা গৈছিল গোটেই সমাজখনে যদি কোনোবা এজনে ভাল কৰিছে খেলা ধূলাতে হওক বা একাডেমিক্সতে হওক তেওঁ যাতে আগবাঢ়ি যায় গোটেই সমাজখনে গোটেই গাঁওখনে গোটেই চহৰখনে স্কুলখনে পিতৃ মাতৃক সহায় কৰে ঘৰখনত সহায় কৰে তেনে পৰিৱেশ আছিলে আৰু এতিয়া প্ৰশ্ন হয় তেনে পৰিৱেশ আজি আছেনে নাই বা তেনে পৰিৱেশ ঘূৰি অহাটো ঘূৰাই অনাৰ প্ৰয়োজন কিমান সেইবোৰ প্ৰশ্ন আছে আমি কথা পাতিম এতিয়া মূল কিছুমান অন্য কিছুমান বিষয়লৈ আহোঁ দাস ডাঙৰীয়া গৌৰাংগলাল দাস ডাঙৰীয়া এটা বিষয় মাধ্যম যিটো বিষয়ে অসমত খুবেই চৰ্চিত হৈছে আপুনি বৰপেটা চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল এই বিদ্যালয়খন এখন বহু পুৰণি ঐতিহ্যমণ্ডিত অসমীয়া মাধ্যমৰ বিদ্যালয় ইয়াৰ পৰা বহু লোকে বহু ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল কৰি সুনাম অৰ্জন কৰিছে অঞ্চলটোৰ কাৰণে সুনাম আনিছে বৰ্তমান এই বিদ্যালয়খনৰ
কি পরিস্থিতি সেই বিষয়ে আমি না যাও বা মই সেই বিষয়ে সেই সন্দৰ্ভত তথ্য আজি সংগ্ৰহ কৰি অনা নাই মোৰ মূল প্ৰশ্নটো হৈছে অসমীয়া মাধ্যম এই যে উচ্চ শিক্ষাৰ যাত্ৰা সেই যাত্ৰাত অন্তৰায় হ'ব পাৰে নেকি বা আপুনি কেতিয়াবা তেনে ধৰণৰ উপলব্ধি বা অনুভৱ কৰিছিল নেকি মাধ্যমৰ কাৰণে দশম শ্ৰেণীলৈকে আপুনি অসমীয়া মাধ্যমত পঢ়িলে তাৰ কাৰণে আপোনাৰ যি যাত্ৰা এই বৰ্ণিল যাত্ৰা ক'ৰবাত বাধা পাইছিল নেকি মই নিজৰ ক্ষেত্ৰত কেতিয়াও ভাষা মাধ্যমৰ কাৰণে বাধাগ্ৰস্ত হৈছিলোঁ বুলি মই নাভাবোঁ বৰং মই ভাবোঁ যে যদি সেই সময়ত মই নিজৰ মাতৃভাষাৰ প্ৰতি বিশেষকৈ মনোযোগী নহ'লোহেঁতেন তেতিয়াহ'লে মোৰ হয়তো পৰৱৰ্তী জীৱনত অন্যান্য বেলেগ ভাষা শিকাৰ প্ৰতি মই সিমান আগ্ৰহী হৈ নুঠিলোহেঁতেন আমি এই অলপ আগতে যে কৈ আহিলোঁ যে আমি যি শিকিছিলোঁ সকলো পৰিৱেশৰ ভিতৰত শিকিছিলোঁ আৰু সেই পৰিৱেশৰ ভিতৰত এটা কথা আছিল ভাষা গতিকে আমি যিখন সমাজত বাস কৰোঁ য'ত আমি আছিলোঁ তাত সদায় যিটো ভাষা চলিছিল সেইটো আছিল অসমীয়া হয় গতিকে স্কুলতো সেই একেটা ভাষা শিকাৰ কাৰণে আমি এই দুখন জগতৰ মাজত কেতিয়াও এটা তাৰতম্য ভাৱ অনা নাছিলোঁ দুইখন জগত মানে স্কুলৰ জগতখন আৰু স্কুলৰ বাহিৰৰ জগতখন হয় গতিকে সেই কথাটোৰ পৰা বহুখিনি লাভ হয় যেনেকুৱা সামাজিক দায়বদ্ধতা সমাজক নিজকে সমাজৰ এটা অংগ বুলি ধৰিব পৰা ক্ষমতা এই সকলোখিনি আহি পৰিছিল এই ভাষাটোৰ মাজেৰে শিক্ষাদান কৰাৰ কাৰণে গতিকে মই ভাবোঁ যে অসমীয়া ভাষাত শিক্ষা লাভ কৰাৰ কাৰণে মোৰ পৰৱৰ্তী জীৱনত অসুবিধা তেনেকৈ সন্মুখীন হোৱা হ'ব লগা নাছিল কিছুমান অৱশ্যে কথা আহে যেনেকৈ মানে যিটো লিখিত ভাষা ইংৰাজী লিখাৰ ক্ষেত্ৰত আমাক অসমীয়া মাধ্যমৰ যদিও ছাত্ৰ আছিলোঁ আমাক ছাৰসকলে বিশেষভাৱে জোৰ দিছিলে যাতে আমি ইংৰাজী ভাষাটো সমানে আয়ত্ত কৰিব পাৰোঁ আৰু বিশেষকৈ লিখিত ভাষাটো কোৱাৰ তেনেকৈ সুযোগ নাছিলে কাৰণ আমাৰ ঠাইত অসমীয়া প্ৰচলিত অসমীয়া বেছিকৈ প্ৰচলিত আছিল গতিকে তেতিয়া আজি দিনত যেনেকৈ ছ'চিয়েল মিডিয়াৰ সহায়তে হওক বা অন্যান্য ইণ্টাৰনেটৰ ৰিচোৰ্চেছৰ সহায়তে হওক ইংৰাজীৰ লগত বহুখিনি সম্পৰ্ক ৰাখিব পৰাৰ সুযোগ হৈছে কিন্তু আমাৰ সময়ত সেইখিনি নাছিলে গতিকে নিজৰ ভাষাটোতে ভালকৈ মনোযোগ দি সেই ভাষাত প্ৰাপ্ত সকলোবিলাক জ্ঞান যিমানবিলাক পাৰি গ্ৰহণ কৰি আগুৱাই যোৱাৰ কাৰণে আমাৰ এটা নিজৰ এটা ভেটি গঢ়ি উঠিছিল যাৰ আধাৰত আমি পৰৱৰ্তী জীৱনত বেলেগ ভাষা শিকিব পাৰিলোঁ মই তাৰপিছত কেইবাটাও বেলেগ বেলেগ ভাষা শিকিছোঁ কিন্তু সদায় মই যেতিয়া ভাষা শিকোঁ সদায় মই মনত পেলাওঁ অসমীয়া ভাষাৰ কথাটো আৰু তাৰ আধাৰতে মই বেলেগ বেলেগ ভাষা শিকিছোঁ যে এইটো ভাষা এইটো কথা অসমীয়া ভাষাত কেনেকৈ হয় সেইটো কথা ভাবি লৈহে তাৰপিছত মই বেলেগ ভাষা শিকিছোঁ গতিকে সেই এটা ভাষাৰ ভেটিটো সবল হ'ব লাগে আৰু সেইটো যিকোনো ভাষা হ'ব পাৰে যদি কোনোবাই ইংৰাজীৰ পৰিৱেশত ডাঙৰ হোৱা তেনেহ'লে তেওঁৰ কাৰণে ইংৰাজীটো নেচাৰেল ভাষা মোৰ কাৰণে সেই নেচাৰেল ভাষাটো আছিল অসমীয়া আৰু সেইকাৰণে সেই ভাষাটোত নিশিকি অন্য এটা ভাষাত শিকাটো হয়তো মোৰ বিকাশৰ কাৰণে অলপ মানে বাধাৰ সৃষ্টি কৰিলেহেঁতেন সেইকাৰণে মোৰ নিজৰ ক্ষেত্ৰত যদি ক'ব লাগে তেনেহ'লে মই কওঁ যে মই অসমীয়া শিকাৰ কাৰণে কোনো বিশেষ ধৰণৰ অন্তৰায়ৰ সৃষ্টি হোৱা নাছিল কোনো বিশেষ অসমীয়া কথাটো হৈছে আপুনি বিদ্যালয় পৰ্যায়লৈকে অসমীয়াত শিক্ষা গ্ৰহণ কৰিছিল তাৰপিছত পৰ্যায়ক্ৰমে ইংৰাজীত শিক্ষা গ্ৰহণ কৰিছিল এটা ব্যৱহাৰিক প্ৰশ্ন মই তাৰ মেথডত নগৈ পেলাই ব্যৱহাৰিক প্ৰশ্ন এটা সুধিব বিচাৰিছোঁ বিদ্যালয়ত অসমীয়া মাধ্যমত আপুনি শিক্ষা গ্ৰহণ কৰিছিল তাৰপিছত পোনছাতেই ইংৰাজী মাধ্যমলৈ আপুনি আহিবলগীয়া হ'ল এই যি ট্ৰান্সফৰ্মেশ্যন এই ট্ৰান্সফৰ্মেশ্যনত কি কি অসুবিধাৰ সন্মুখীন জেনেৰেলি হোৱা যায় ছাত্ৰ ছাত্ৰীসকলে কিছু অসুবিধাৰ সন্মুখীন সেই সময়ত হয় গতিকে সেইটোক আপুনি কেনেদৰে বিশ্লেষণ কৰিব এই ট্ৰান্সফৰ্মেশ্যনটো এই যিটো মানে ট্ৰানজিশ্যন আছে মই অলপ আগতে ক'লোঁ যে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে লিখিত ভাষাৰ ওপৰত বিশেষকৈ গুৰুত্ব দিছিলে হয় গতিকে অসমীয়া মাধ্যমৰ পৰা আহি ইংৰাজী মাধ্যমত বিজ্ঞান শিকোঁতে বা উচ্চ পৰ্যায়ৰ বিষয়বিলাক শিকোঁতে লিখাৰ ক্ষেত্ৰত আমি কেতিয়াও বিশেষ বাধাৰ সন্মুখীন হোৱা নাছিলোঁ কাৰণ সেই তাৰ ভেটিটো ভালকৈ আমাৰ স্কুলতে গঢ়াই দিয়া হৈছিলে কিন্তু যিটো কথোপকথনৰ শৈলী সেই শৈলীটো আয়ত্ত কৰিবৰ কাৰণে পিছত বহুতখিনি কষ্ট কৰিব লগা হ'ল তাৰ বাবে আমাক বেলেগ এক্সপ'জাৰৰ দৰকাৰ হ'ল গতিকে সেইটো যদি আপুনি পৰিৱেশত বাস কৰে তেনেহ'লে
সেই ভাষা আয়ত্ত করাটো বৰ বেছি ডাঙৰ কথা নহয় একচুয়ালি লিখিত ভাষাটো হৈছে আমাৰ এটা এক ধৰণৰ সাংস্কৃতিক মানে গুণ হেতু মানে হেতু হৈছে মানে একোয়ার্ড নলেজ হয় আৰু যিখিনি হৈছে মৌখিক হেবিলাক ইনষ্টিংটিভ আৰু হে ইনষ্টিংটিভ প্ৰবৃত্তিগত হেতু আৰু হেতু আহে আমাৰ পৰিবেশৰ পৰা আমি যেটো পৰিবেশত ডাঙৰ হৈছো বা যেটো পৰিবেশত আছো সেই পৰিবেশত যদি সেই ভাষাটোৰ প্ৰয়োজন প্ৰচলন হয় তেনেহলে তাৰ আধাৰত আপুনি নিজেও সেই বিষয়ে চিন্তা কৰিব সেই ভাষাত চিন্তা কৰিবলৈ আৰম্ভ কৰিব আৰু তাৰ পাছত আপোনাৰ কথোপকথনৰ শৈলীটো তেনেকৈ গঢ়ি উঠিব গতিকে সেই কথাটো আমাৰ যিহেতু নাছিলে কথোপকথনৰ যিহেতু অৱকাশ নাছিলে আমি স্কুলত থকা সময়ত সেইখিনি নেচাৰেলি আমাৰ গঢ়ি উঠা নাছিলে তাৰপিছত যেতিয়া আমি আগত আগলৈ যাওঁ বেলেগ বেলেগ পৰ্যায়ত যেতিয়া আমি তেনেকুৱা ইংৰাজী ভাষাৰ প্ৰচলন থকা ঠাইত পঢ়িবলৈ ল'লোঁ তাৰপিছত সেইবিলাক গুণ লাহে লাহে আহি পৰিল গতিকে মই দেখো ভাবিছোঁ যে যেতিয়া আমাৰ লিখাৰ কথাত কেতিয়াও মই বাধাৰ সন্মুখীন হোৱা নাছিলোঁ কথোপকথনৰ ক্ষেত্ৰত অলপ সময় লাগিছিল কিন্তু তাৰপিছত যিহেতু যেতিয়া আমি সেই পৰিৱেশত থাকিবলৈ ল'লোঁ তাৰপিছত এই বাধাৰ সন্মুখীন আকৌ কেতিয়াও হ'ব প্ৰিয় দৰ্শক যি পৰিৱেশত যিহেতু অসমীয়া ভাষাৰ প্ৰচলন আছিলে অসমত বা বৰপেটাত সেইকাৰণে অসমীয়াত শিক্ষা গ্ৰহণ কৰাটো যুক্তিসংগত যিখিনি জ্ঞান আয়ত্ত কৰা হয় সেই পৰিৱেশত সেই জ্ঞানখিনি শক্তিশালী ৰূপত আয়ত্ত কৰিব পাৰে দাস ডাঙৰীয়া কিন্তু আপুনি বহুদিন অসমত নাই বা চাকৰি সূত্ৰে আপুনি অসমৰ বাহিৰ আছিলে কিন্তু অসমত এতিয়া সকলোতকৈ এটা অতি ডাঙৰ চৰ্চিত বিষয় হৈছে ইংৰাজী মাধ্যম মই কোট আন কোট বনাম শব্দ ব্যৱহাৰ কৰিছোঁ ইংৰাজী মাধ্যম বনাম অসমীয়া মাধ্যম বহু পিতৃ মাতৃ আজিৰ তাৰিখত আকৰ্ষিত হৈছে ইংৰাজী মাধ্যমলৈ সন্তানক ইংৰাজী মাধ্যমৰ স্কুললৈ তেওঁলোকে প্ৰেৰণ কৰিব বিচাৰে তাৰ এটা কাৰণ আছে তেওঁলোকে সন্তানৰ উজ্জ্বল ভৱিষ্যত কামনা কৰে যাৰ কাৰণে তেওঁলোকে ইংৰাজী মাধ্যমৰ বিদ্যালয়লৈ প্ৰেৰণ কৰিব বিচাৰে আৰু ইংৰাজী মাধ্যমৰ সকলো বিদ্যালয় ব্যক্তিগত খণ্ডৰ বিদ্যালয় কিন্তু তাৰ বিপৰীত ছবিখন হৈছে অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ চৰকাৰী বিদ্যালয় দুই এখনক বাদ দি অসম জাতীয় বিদ্যালয় বা দুই এখন বিদ্যালয়ক বাদ দি প্ৰায়খিনি চৰকাৰী মাধ্যমৰ বিদ্যালয় অসমীয়া মাধ্যমৰ এতিয়া যি এক পৰিৱেশৰ সৃষ্টি হৈছে ইংৰাজী মাধ্যম বনাম অসমীয়া মাধ্যম সেই পৰিৱেশৰ সূত্ৰপাত অসমত ক'ত হৈছে বুলি ভাবে আৰু ই অসমক অসমৰ শিক্ষা ব্যৱস্থাক কোন দিশে লৈ যাব বুলি আপুনি ভাবে এই বনামৰ যিখন যুদ্ধ মানে ভাষাৰ মিডিয়াম ইনষ্ট্ৰাকশ্যনৰ যিখন যুদ্ধ মোৰ ধাৰণাত এই বনাম বস্তুটো খুবেই নিৰৰ্থক আচলতে আমি গুৰুত্ব দিব লাগে শিক্ষাৰ যিটো মান শিক্ষাৰ যিটো কোৱালিটি তাৰ ওপৰত গুৰুত্ব দিব লাগে কোনটো ভাষাত শিকিলেও সেইটো বৰ বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন নহয় যদি শিক্ষাৰ মানদণ্ড ভাল তেনেহ'লে অসমীয়া মাধ্যমৰ পৰা ওলাই অহা ছাত্ৰ ছাত্ৰীয়েও পিছলৈ জীৱনত ভাল কৰিব পাৰিব এনেকুৱা নহয় যে ইংৰাজী মাধ্যমত শিকা ছাত্ৰ ছাত্ৰীয়েহে অকল ভাল ইংৰাজী ক'ব পাৰিব বা ভাল ইংৰাজী লিখিব পাৰিব বা নিজকে পিছৰ জীৱনত ভালকৈ সাব্যস্ত কৰিব পাৰিব এইটো নহয় গতিকে আমি আচলতে বনামৰ প্ৰশ্নটো ইংৰাজী বা অসমীয়া হ'ব নালাগে ভাল বা বেয়া সেইটোৰ ওপৰত গুৰুত্ব দিয়াটো বেছি দৰকাৰী আৰু য'ত আহে এই ভাষাৰ প্ৰশ্নটো তেতিয়া মই প্ৰত্যক্ষভাৱে ইয়াৰ উত্তৰ নিদিও মই ঐতিহাসিক দৃষ্টান্ত অলপ দাঙি ধৰিব বিচাৰিছোঁ এই যি প্ৰশ্নটো ভাষাৰ যিটো মাধ্যমৰ প্ৰশ্নটো বহু দিনৰ আগৰ পৰাই বেলেগ বেলেগ দেশত চৰ্চা হৈ আহিছে 500 বছৰ আগতেও এইটো প্ৰশ্ন উত্থাপন হৈছিলে ইউৰোপত আৰু সেই সময়ত ভবা হৈছিল যে অকল এটা ভাষাতেহে আপুনি শিক্ষাদান কৰিব পাৰোঁ শিক্ষালাভ কৰিব পৰা হৈছে সেইটো আছিলে লাটিন গতিকে তাৰ পৰৱৰ্তী কালত যেতিয়া ভাৰ্নিকুলাৰ লেংগুৱেজবিলাক যেনেকৈ জাৰ্মান হওক বা ফ্ৰেঞ্চ হওক বা ইংলিছ হওক এইবিলাক লাহে লাহে চলিবলৈ আৰম্ভ কৰিলে কাৰণ দেখিলে যে এইটোৰ দ্বাৰা মানুহৰ একচেছটো বাঢ়ে কোনোবাই যিহেতু লেটিন বুজি নাপায় বা পঢ়িব নোৱাৰে তেওঁলোকৰ কাৰণে ইংৰাজীত পঢ়াটো অলপ সুবিধা হয় যদি তেওঁলোকৰ মাতৃভাষা ইংৰাজী হয় তেনেকৈ বেলেগ বেলেগ ভাষা এটাৰ পিছত এটাকৈ উঠি আহিছে আৰু সেইটো সাৰ্বজনীন ভাষা হৈ পৰিছে আজি যিটো ইংৰাজী এতিয়া বহুতো ভাষা বিশেষজ্ঞৰ মন্তব্য যে এইটো শতিকাৰ ভিতৰতে হয়তো চীনা ভাষাটো হৈ পৰিব আমাৰ পৃথিৱীত একদম মানে যিটো লিংগুৱা ফ্ৰেংকা যদি লিংগুৱা ফ্ৰেংকা হৈ পৰিব হ'ব পাৰে মানে কাৰণ চীনৰ অৰ্থনীতি এতিয়া ভাল হৈ আহিছে চীনৰ বহুতখিনি ক্ষেত্ৰত ৰিচাৰ্চ কণ্ট্ৰিবিউচন যিবিলাক আছে সেইবিলাকো চাইনিজ ভাষাত লিখা হৈ আহিছে গতিকে এনেকুৱা এটা দিন আহিব পাৰে যে আমি চাইনিজ ভাষাটোকে মূল শিক্ষাৰ
মূল বিষয় বলি উচ্চ শিক্ষার মূল বিষয় বলি ধরে আমি চাইনিজ ভাষা শিকিব লগা হব পারে কিন্তু তেনেক চলিলে আমার আমি এটার পিছত এটাক যদি বিদেশী ভাষার আলমত আমার উচ্চ শিক্ষাখিনির প্রকাশ করবলা হয় তেনহলে আমি ডলার বগরি হয়ে পেলায় এটি ঘুরি ফুড়ব লাগাই তার সলনি যদি আমি নিজের ভাষাত এইবিলাক উচ্চ জ্ঞানের সহজলভ্য ভাবে আমার মানুষক প্রস্তুত করে দিব পারো মই নাভাবো যে তার ফলত আমি বিশেষভাবে ক্ষতিগ্রস্ত হব কথাটা হয়েছে এটা পরম্পরার প্রয়োজন এটা এজন মানুষে করব নয় সেই কারণে আজি যদি কোনোবা অভিভাবকক এই প্রশ্নটো করা হয় তেনহলে তেওঁলোকক যদি কোয়া হয় যে আপনি অসমীয়া ভাষার উন্নতির কারণে আপনার নিজের লড়াক অসমীয়া মাধ্যমের বিদ্যালয়ত নাম দাখিল করক তেনহলে হয়তো তেওঁর প্রতি এটা হয়তো অন্যায় করা হব পারে কিন্তু যদি সমস্ত সমাজখনে আগবাড়ি আহি পেলায় উঠি গোটেই শিক্ষা ব্যবস্থার আমূল পরিবর্তন করি যদি আমি আজি এটা স্থির করে লো যে আমি উচ্চতর মাধ্যমিক পর্যায়ত বা তার উপরতো অসমীয়া মাধ্যমত আমি সকলখিনি কথা প্রস্তাব করবলৈ যত্নপর হম তেনহলে সকলবিলাক যদি আগবাড়ি আহে তেনহলে এদিন যেনেকে লাতিন অপসারিত করে ইংরাজি ভাষায় ইংল্যান্ডত বা আন কিছু ইংরাজ ইংরাজি দেশত নিজকে সাব্যস্ত করবলে সমর্থ হল তেনেকৈ হয়তো আমি এদিন ইংরাজির ঠাইত অসমিয়াত উচ্চ শিক্ষা গ্রহণ করবলে সক্ষম হব পারো।